তোমালোকৰ এটা খুব ভাল নিউজ দিবলৈ ইমান ৰাতি ভিডিঅ'টো বনালোঁ আজি আছাম কেবিনেটে আপকামিং যি থাৰ্টি টু থাউজেণ্ড ভেকেঞ্চি আহি আছে তাক লৈ এটা ডাঙৰ সিদ্ধান্ত লৈছে সিদ্ধান্তটোৰ ভিতৰত এনেকুৱা আহিব যে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ ভেকেঞ্চি ইনক্ৰিজ হ'ব লগতে তোমার পি এনআরডির এক্সাম কোনে কন্ডাক্ট কৰিব ইয়াক এটা নিউজ আছে তো মানে অলর পিনে যদি যাও তোমাল দেখাবলে পারিম যে আজি হয়েছে আট তারিখ আট সেপ্টেম্বর আর আট সেপ্টেম্বর কেবিনেটৰ সিদ্ধান্ত লওয়া হয়েছে লাস্টর পিনে যদি চাওয়া ষেট লেভেল রি্রুইটমেন্ট কমিশন টু কন্ডাক্ট দ্য গ্রেড থ্রি এন্ড গ্রেড ফোর রিক্রুইটমেন্টস ইন পঞ্চায়েত দ্যাট মিনস পি এনআরডির গ্রেড থ্রি আর গ্রেড ফোর আহি আছে ঠিক আছে তো গ্রেড থ্রি পোস্টর ভিতর যাব তোমার জিপি সেক্রেটারি ঠিক আছে গাঁও পঞ্চায়ত ছেক্ৰেটাৰী তাৰপিছত আহি যাব টেক্স কালেক্টৰ ৰোড মহৰাৰ ঠিক আছে ত' তেনেকুৱা ধৰণৰ প'ষ্টবোৰ আহি যাব লগতে তোমাৰ হৈছে হেৰি এচিষ্টেণ্ট বি ডি অ'ৰ প'ষ্টবোৰ আহি যাব লগতে তোমাৰ গ্ৰাম সেৱকৰ প'ষ্টবোৰ আহি যাব আৰু গ্ৰেড ফ'ৰ লেভেলতো পিয়ন চকীদাৰ এইবোৰ আছেই তো এই গোটেইখিনি গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰৰ প'ষ্ট ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যনে কণ্ডাক্ট কৰিব ত' পি এন আৰ ডিয়ে ছেপাৰেটকৈ কণ্ডাক্ট নকৰে ত' ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশনে যেতিয়া কাণ্ডাক্ট কৰিব তেতিয়া গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পোষ্ট কেনেকৈ বাঢ়িব তো মই যেতিয়া আকৌ আগৰ ভেকেঞ্চি লিষ্টটো তোমালোকক দেখুৱাওঁ তেনেহ'লে গম পাবা যে গ্ৰেড থ্ৰীত চোৱা কিমান লিখা আছে সাত হাজাৰ ভেকেঞ্চি থাকিব আৰু গ্ৰেড ফ'ৰ চাৰি হাজাৰ নশ ঊনচল্লিছটা ভেকেঞ্চি থাকিব এতিয়া কথা হ'ল পি এন আৰ ডি ছেপাৰেটকৈ ইয়াত লিখিছে ওৱান থাউজেণ্ড ওৱান হাণ্ড্ৰেড ছেভেণ্টি ছিক্সটা ভেকেঞ্চি ত' যিহেতু পি এন আৰ ডিৰ একজাম এছ এল আৰ চিয়ে কণ্ডাক্ট কৰিব ত' পি এন আৰ ডিৰ এই ভেকেঞ্চিটো গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ লগত কিন্তু এলট হৈ যাব ত' গ্ৰেড থ্ৰীত আমি ভাবি আছিলোঁ সাত হাজাৰ গ্ৰেড ফ'ৰ ভাবি আছিলোঁ চাৰি হাজাৰ নশ ঊনচল্লিছ তো ইয়াৰ লগত পি এন আৰ ডিৰ এঘাৰশ ছেভেণ্টি ছিক্সটা ভেকেঞ্চি ইনক্লুড হৈ যাব আৰু লগতে তোমালোকক জনাই থওঁ যে জি পি ছেক্ৰেটাৰী প'ষ্টৰ কোৱালিফিকেশ্যন কমাৰ্চ বেকগ্ৰাউণ্ড এতিয়ালৈকে আছিলে কিন্তু কেবিনেটে সিদ্ধান্ত লৈছে যোৱা কেবিনেটে সিদ্ধান্ত লৈছে যে জি পি ছেক্ৰেটাৰীৰ কোৱালিফিকেশ্যন এতিয়াৰ পৰা অনলি গ্ৰেজুৱেট হ'লেই হ'ব ডেট মিনছ বি এ বি এছ চি বি কম বি টেক যিকোনো তোমাৰ মানে চিম্পল গ্ৰেজুৱেশ্যন হওক বা এনি কাইণ্ড অফ টেকনিকেল গ্ৰেজুৱেট হওক তুমি গ্ৰেজুৱেশ্যন থাকিলে পি এন আৰ ডি জি পি ছেকেণ্ডেৰী প'ষ্টত এপ্লাই কৰিব পাৰিবা চাহে কমাৰ্চ বেকগ্ৰাউণ্ড এনি বেকগ্ৰাউণ্ড ত' এইটো এটা সকলোৰে কাৰণে খুব ভাল নিউজ বুলি ভাবোঁ তো নিউজ এটা ভালেই পালোঁ আমি এইখিনি নহয় জানো যে এছ এল আৰ চিয়ে কণ্ডাক্ট কৰিব পি এন আৰ ডি প'ষ্টখিনি আৰু অতি সোনকালে ইয়ার নটিফিকেশন আমি আশাবাদী তো যদি তোমালকে প্রিপেয়ন অলরেডি আরম্ভ করছা আমাৰ আমার চাব পাৰা ইয়াতে অলরেডি মেথসর খুব ভাল কনসেপচুয়াল ক্লাস হয়ে আছে ঠিক আছে চ্যানেলটা সাবস্ক্রাইব করে পাৰিবা আর এই নিউজটা সকলের শেয়ার কৰিবলৈ না পাহরিবা ধন্যবাদ সকলকে গুড নাইট অল অফ ইউ